আমি জয় জয়তে আজিৰ এই সাংস্কৃতিক অনুষ্ঠানত উপস্থিত সমূহ ৰাইজলৈ আন্তৰিক অভিনন্দন জনাই আমাৰ ঢোলবাদন আৰম্ভ কৰিছো। হয় হয় সুন্দৰ যে ফুলাৰ মন্ত অহুৰাত্ৰি মাতে হে আজি ইমান ফুল হাতে হাতে হে আজি ইমান ফুল প্ৰভাতে প্ৰভাতে। এই বাক্যষাৰ তাহানিতে কবিয়ে কবিতাৰ আকাৰে লিখি থৈ গৈছিলে। লগতে কবিয়ে লিখিছিলে সুন্দৰ আৰাধনা জীৱনৰ খেল। সেই বোলটোকে সৰুগত কৰি আমিও বজাই যাওঁ ঢোল, সুন্দৰ আৰাধনা জীৱনৰ খেল। ঢুলীয়া ওজাসকলৰ ঢোলৰ মালিতা আছে, মই ঢোলৰ মালিতা আপোনালোকলৈ নিবেদন কৰিছো। ইয়াকে কয় ঢোলৰ মালিতা। কৃষ্ণ জয় নমো নাৰায়ণ গুলুকৰ পতি, তোমাৰ চৰণে কৰো আমি নমস্কাৰ কুটি। আৰু সৃষ্টিতিথি পলায়ৰ তুমি নিৰঞ্জন, তোমাৰ চৰণে আমি পখি যাওঁ যুগৰ পৰিৱৰ্তন হ'ল। যুগৰ পৰিৱৰ্তনৰ লগে লগে মানুহৰ মনৰ পৰিৱৰ্তন হ'ল, গীত মাতৰ পৰিৱৰ্তন হ'ল, বিবাহ অনুষ্ঠানবিলাক পৰিৱৰ্তন হ'ল, চাল চলন পোচাক পৰিচ্ছদ সকলো পৰিৱৰ্তন হ'ল আমাৰ সমাজৰ। তাৰ লগে লগে আমিও কিছু পৰিৱৰ্তন ঘটাইছো। এয়া 21 শতিকাৰ যুগৰ ঢোলৰ মালিতা। আৰু 21 শতিকাৰ যুগৰ ঢোলৰ মালিতাবিলাক কেনেকুৱা শুনকচোন। জয় জনগণ জগত নিবাসী, প্ৰাণী শ্ৰেষ্ঠ জীৱ বুলি তোমাৰ আছে খ্যাতি, জ্ঞান বিজ্ঞান তুমি আছা সৰ্বস্থানে ব্যাপী, তোমাৰহে জয় যাত্ৰা তোমাৰহে কীৰ্তি। শিল্পী আমি সুন্দৰৰ পূজাৰী, সুন্দৰৰ পূজা কৰো। এই ঢোলৰ চাপৰেৰে জাতি উপজাতি সমন্বয়ৰ হেতু আমি বাঢ়ো। অসমী কি যে তুমি লাৱনী, তোমাৰ মান মৰমী নাই, তোমাৰ মান মৰমী নাই। অ আই অসমী কি যে তুমি লাৱনী, তোমাৰ মান মৰমী নাই। আমি অসমৰ সন্তান। ঢোল হ'ল অসমৰ জাতীয় বাদ্য, জাতীয় কৃষ্টি। এই বাদ্য হ'ল অসমীয়া সমাজৰ, অসমীয়া জনজীৱনৰ। গতিকে জনজীৱনৰ লগত সংগতি থকা এক বাদ্য, প্ৰাণত আছে অসমীয়াৰ। সেইকাৰণে মাজে মাজে গাওঁ, অ আই অসমী কি যে তুমি লাৱনী, তোমাৰ মান মৰমী নাই, তোমাৰ মান মৰমী নাই। অসমীয়াই আমাৰ অতি মৰমৰ। অসম থাকিলে আমি থাকিম, অসমীয়া জাতি থাকিব। সেয়েহে মাজে গাওঁ, মাজে মাজে গাওঁ, ঐ গান আন্ধাৰে আমাক বেৰি ধৰে, ঐ গান আন্ধাৰে আমাক বেৰি ধৰে, দয়া কৰা পোহৰ বিলা, দয়া কৰা পোহৰ বিলা। ঐ অসমী কি যে তুমি লাৱনী,
তোমাৰ মান মৰমি নাই তোমাৰ মান মৰমি নাই জ্ঞানৰ দীপালি পাতি আন্ধাৰক দিও ঠেলি জ্ঞানৰ দীপালি পাতি আন্ধাৰক দিও ঠেলি এয়া আজি ইয়াত জ্ঞানৰ দীপালি পাতিছে সমূহ ৰাইজে এইকাৰণে মই অনুষ্ঠানটো জ্ঞানৰ দীপালি বুলি কৈছোঁ আজি আমাক ঢোল বজাবলৈ মাতি আনিছে সমূহ ৰাইজে আৰু আমি ঢোল বজাইছোঁ উঠি অহা প্ৰজন্মই ইয়াক জানিছে শিকিছে ইয়াকে কয় ওজা ঢোল বুলি সেইকাৰণে মই কৈছোঁ এই অনুষ্ঠানটো সাংস্কৃতিক অনুষ্ঠানটো মই জ্ঞানৰ দীপালি বুলি আজি অভিহিত কৰিছোঁ জ্ঞানৰ দীপালি পাতি আন্ধাৰক দিও ঠেলি জ্ঞানৰ দীপালি পাতি আন্ধাৰক দিও ঠেলি অজ্ঞানতাক বিসৰ্জন দি অজ্ঞানতাক বিসৰ্জন দি আহা সকলো লাগি বিদ্যাৰ পোহাৰ মেলি আহা সকলো লাগি কৃষ্টিৰ পোহাৰ মেলি আহা সকলো লাগি বিদ্যাৰ পোহাৰ মেলি আহা সকলো লাগি কৃষ্টিৰ পোহাৰ মেলি কি কৰিম অসমীৰ মুখ উজ্বলা অসমীৰ মুখ উজ্বলা অসমীৰ মুখ উজ্বলা অসমীৰ মুখ উজ্বলা মুখ উজ্বলা মুখ উজ্বলা উজ্বলা মুখ উজ্বলা মুখ উজ্বলা মুখ উজ্বলা অসমীয়া ও মোৰ চেনেহী ঐ তোমাৰ মান মৰমি নাই ঐ তোমাৰ মান মৰমি নাই চাই লওঁ এবাৰ মুখখনি তোমাৰ চাই লওঁ এবাৰ মুখখনি তোমাৰ ঐ হেপা মোৰ পলুৱা Dahin!